কিছুমান মানুহে দুই মিনিট পাঁচ মিনিটৰ পিছে পিছে দোকানত বহি থাকক মছজিদত বহক বা যিকোনো এটা পৰিৱেশত বহক বাৰে বাৰে থু পেলাবলৈ গৈ থাকে কিয় থু পেলাবলৈ যায় ক'লে কয় যে নহয় মই ৰোজা ৰাখিছোঁ ৰোজা ৰাখিলে থু পেলোৱা কোনো প্ৰয়োজন নাই যে ৰমজান মাহত ইনচুলিন ল'ব পাৰিব ৰমজান মাহত বেজী ব্লাড টেষ্টো কৰিব পাৰিব আৰু কোনো অসুখ হ'লে ৰোজাৰ হালতত যদি বেজী ল'বলগীয়া আছে ইনজেকশ্য়ন পোষ্ট কৰিবলগীয়া আছে ইনজেকশ্য়নো ল'ব পাৰিব ৰমজান মাহত সদায় আমি অতি সতৰ্ক হৈ থাকিব লাগে চেলাইনো ল'ব পাৰিব চেলাইনৰ সন্দৰ্ভত প্ৰশ্ন আহে কোনো কিবা কাৰণত চেলাইন ল'বলগীয়া হ'ল ল'ব পাৰিব অসুবিধা নাই ৰোজা নাভাগে ৰোজা নাভাগে ৰোজা নাভাগে ইয়াত আজি আজিকালি দুষ্ট চক্ৰ বহুত আছে বহুত সংগ্ৰাহক সংগ্ৰাহক মোৰ দৃষ্টিতে ধৰা পৰিছে যিসকলে এটা ভাও ভেকু ভাওনা কৰি পেলাই তেওঁলোক আহে সেই সন্দৰ্ভত আমি কওঁ যে সেই ঠাইবিলাকত নিদি আপোনাৰ যদি ইমানেই দয়া লাগিছে তেনেহ'লে সেইটো আপোনাৰ পকেটৰ মণি বেগত অন্য কিবা পইচা দি দিয়ক জেগাত নিদিব কিবা কাৰণত চেহেৰীৰ আগত তেখেতৰ কি হৈ গ'ল গোচল ফৰচ হৈ গ'ল আৰু তেওঁ ইতিমধ্যে গোচল কৰিবলৈ যদি যায় যে চেহেৰী খাব নোৱাৰিব সময়টো কমি গ'ল নাটনি হৈ গ'ল সেইকাৰণে তেখেতে সেই অৱস্থাতেই হাত মুখ ধৰি পেলাই ব্ৰাছ পৰি হওক মুখ হাত ধৰি যেনেধৰণৰ অন্য ধৰণৰ কথাৰ তেনেধৰণে তেখেতে চেহেৰি খাই দিব চেহেৰি খোৱাৰ পিছত তেখেতৰ যেতিয়া সুবিধা হ'ব তেখেতে গোচল পৰিব নমাজ পঢ়িব গোচল ফৰজ হ'লে ৰোজাত বাধা নপৰে আজি আমি যি ৰমজান মাহ ষ্টাৰ্ট হৈছে মানে অহা কাইলৈৰ পৰা যি ষ্টাৰ্টেই হ'ব তাৰ বিষয় লৈ কিছু কথা পাতিম ইয়াৰ আগতো কেইবাবাৰো কেইবাটাও ভিডিঅ' বনাইছোঁ হুজুৰৰ লগত প্ৰথমতে মই তেখেতৰ অকণমান পৰিচয় দিব বিচাৰিম তেখেত হৈছে আমাৰ শিৱসাগৰৰ ডিনি মাদ্ৰাছাৰ প্ৰধান শিক্ষক আতিকুৰ ৰহমান চাহাব আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আছলাম আলাইকুম আলাম আজিৰ মূল বিষয়ে হৈছে আমাৰ ৰমজানৰ ওপৰত যি কাইলৈৰ পৰা ৰমজান ষ্টাৰ্ট হ'ব প্ৰথমতে আপোনাক দুৱাহাৰমান কৈ মেলি এই যি ৰমজানৰ বিষয় লৈ অকণমান ৰাইজক কেনেকুৱা ধৰণৰ আপুনি সতৰ্কবাণী হওক বা কেনেকুৱা ধৰণৰ আপুনি ৰাইজক অলপ বুজাব বিচাৰিব যি বহুলোকে বৰ্তমানলৈকে কিছু কিছু ক্ষেত্ৰত ৰমজানত ভুল কৰি আহি আছে যি ভুলসমূহ আমি অকণমান যিমান পাৰোঁ আপোনাৰ থ্ৰেদি অকণমান চেষ্টা কৰিম শুদ্ধ কৰিবৰ বাবে পবিত্ৰ ৰমজান মাহ মই আপোনাৰ চেনেলৰ মাধ্যমেৰে সমূহ অসমবাসীলৈ বিশেষভাৱে আৰু সমগ্ৰ পৃথিৱীৰ সকলো মানৱ কলৰ বাবে ৰহমত আৰু বৰকত লৈ অহা পবিত্ৰ মাহে ৰমজানৰ আন্তৰিক মই শুভেচ্ছা জ্ঞাপন কৰিলোঁ বিভিন্ন জাতি জনগোষ্ঠীৰ ভৰপূৰ এই আমাৰ অতি মৰমৰ অসম এই অসমৰ সকলো জাতি জনগোষ্ঠীৰ ভাষা ভাষী মানুহক মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে আৰবীৰ নৱম মাহ ৰমজানুল মুবাৰক ৰমজান হৈছে ৰমজান মাহ এটি আৰবী মাহৰ নাম এই মাহটো আৰবী নৱম মাহ এই মাহতেই আল্লাহ ৰবুলজীতে হজৰত মহম্মদ ৰছুল্লাহালি ওচলামৰ ওপৰত ৰমজানৰ ৰোজা খৰচ কৰিছিল অৰ্থাৎ ৰোজা ফাৰ্চী শব্দ চিয়াম হৈছে আৰবী শব্দ সচৰাচৰ আমি ৰোজা মাহ কৈ দিওঁ ফাৰ্চী শব্দতে ব্যৱহাৰ কৰোঁ আমি আহ দুয়োটা ক'লেও কোনো অসুবিধা নাই কুৰাণৰ ভাষা আৰু আৰবী ভাষা হৈছে চিয়াম ইয়াৰ অৰ্থ হৈছে ৰমজানুল মুবাৰক দিনটো লঘোণে থাকে প্ৰায় তেৰ চৈধ্য ঘণ্টা পোন্ধৰ ঘণ্টা সময় লঘোণে থাকিব লঘোণে থকাৰ পিছত এটা ৰম ৰমজানৰ ব্ৰত পালন কৰে আল্লাহক সন্তুষ্ট কৰিবৰ কাৰণে আমি ৰমজানৰ ৰোজা ৰাখোঁ কিন্তু মেডিকেল ছায়েন্সৰ মতে ইওটো এটা মানুহৰ স্বাস্থ্যৰ বাবে এটা খুব ভাল বাৰ্তা লৈ আহে ৰমজানৰ মান ৰোজা ৰাখিলে মানুহে লঘোণে থাকিলে কিছু পৰিমাণৰ স্বাস্থ্যও যথেষ্টখিনি উন্নত হয় বৰ্তমান সময়ত আপোনালোকে বহুতে গমেই পাইছে বৈজ্ঞানিকভাৱে তাৰ ওপৰতো বহুত ৰিচাৰ্ছ কৰি মেলি যি ৰিজাল্ট দিছে বৰ্তমান যে এই ৰোজা ৰখা যিসকলে ৰোজা ৰাখে সেইসকলে মানে কিবা বেক্টেৰিয়া যিবিলাক বেয়া বেক্টেৰিয়া সেইবিলাক কিছু মৰি যায় সেইবিলাক বেক্টেৰিয়াসমূহ এই লঘুনে থকা সময়ছোৱাত কেনেকুৱা ধৰণৰ কি কি বস্তু মানি চলিব লাগে মই যি দুটামান প্ৰশ্ন বা দুটামান কথা আপোনাক সুধিব বিচাৰো যে এই ৰমজান মাহত যেতিয়া ৰোজা থাকিব সেই সময়ছোৱাত ধৰি লওক বহু লোকে কয় পাৰফিউম লগাব নোৱাৰে বহুতে কয় তেনেকুৱা কিবা কথা আছে নেকি সুগন্ধি জাতীয় যিবিলাক বস্তু সুগন্ধি হজৰত মহম্মদৰ খুব পচন্দনীয় বস্তু আৰু এনেও মানুহৰ মানুহৰ যিটো ব্যৱহাৰিক যিটো ব্যৱস্থা সেই ব্যৱস্থাইও মানুহক সুগন্ধি খুব মানুহৰ আকৰ্ষতি আকৰ্ষিত কৰে সেইকাৰণে সুগন্ধিত লগোৱাত কোনো বাধা নাই পাৰফিউম যিটো কথা কোৱা হৈছে পাৰফিউমটো সচৰাচৰ আমাৰ পাৰফিউমটো কিছুমান তাতে কেমিকেল থাকে এই কেমিকেল জাতীয় পাৰফিউমখিনি আমি ল'ব নোৱাৰোঁ কিছুমান পাৰফিউম কেমিকেল ফ্ৰী থাকে এইবিলাক সেইবিলাক আমি লগাব পাৰোঁ ধূপ ধূনা ল'ব পাৰোঁ কিন্তু যিখিনি ধু ধোঁৱা জাতীয় বস্তু ইচ্ছাকৃত হিচাপে শুঙিব নোৱাৰোঁ সেইবিলাকে ৰোজাত মপুৰ হোৱাৰ ঠাইলৈ লৈ যায় অপচন্দনীয় এটা কাম কিন্তু সুগন্ধি জাতীয় যিবিলাক বস্তু এইবিলাক বস্তু আমি ল'ব পাৰোঁ নখ কাটিব পাৰোঁ আমি সচৰাচৰ ৰোজাদাৰসকলে থুখিনি পেলাই দিয়ে যিহেতু ইয়াৰ সৃষ্টি হৈছে ভিতৰতে জিভাখনদি জীৱাৰ পৰাই মাংসৰ পৰাই কি হয় হেৰি সৃষ্টি হয় থু সৃষ্টি হয় থুখিনি আমি খাব পাৰোঁ আমি পেটৰ বস্তু পেটলৈ গ'লেও কোনো ৰোজাত এফেক্ট নহয় কিছুমান মানুহে যে দুই মিনিট পাঁচ মিনিটৰ পিছে পিছে দোকানত বহি থাকক হওক মছজিদত বহক বা যিকোনো এটা পৰিৱেশত বহক বাৰে বাৰে থু পেলাবলৈ গৈ থাকে কিয় থু পেলাবলৈ যায় ক'লে কয় যে নহয় মই ৰোজা ৰাখিছোঁ ৰোজা ৰাখিলে থু পেলোৱাৰ কোনো প্ৰয়োজন নাই আপোনাৰ ভিতৰৰ বস্তু ভিতৰতে থাকক বহুখিনি থু গোটাই পেলাই খাব নালাগে কিন্তু এনেই থু হ'ল ওলালে আৰু এইখিনি মই গিৰিজিলে কোনো আপত্তি নাই এইবিলাক আচ্ছা অকণমান যি প্ৰথম আৰম্ভণিতে বৰষুণ কথাত যি আপোনালোকে বৰ্তমানলৈকে গমেই পাইছে যে বহু গুৰুত্বপূৰ্ণ কথাৰে এই আজিৰ ভিডিঅ'টো আৰম্ভ কৰা হৈ আছে এতিয়া দেখা গৈছে মই আৰু এটা কথা আপোনাক সুধিম সুধিম বুলি ভাবিয়ে আছোঁ আৰু বহুলোকে বৰ্তমানলৈকে সেই কথাটোত অকণমান কনফিউজো হৈ আছে যে ৰমজান মাহত দেখা যায় বহু বেলেগ বেলেগ ঠাইৰ পৰা বেলেগ বেলেগ ঠাইলৈ বহু হুজুৰসকল আহে আৰু বহুত লোককো দেখা যায় যি তেওঁলোকক দেখিলে অকণমান সন্দেহও লাগে যে সেই পইচাটো নিমিলি তেখেতে কত খটাব বা তেনেকুৱা প্ৰশ্ন বহুতৰ আহে সেই বিষয়লৈ আপুনি কি ক'ব যে কেনেকুৱা ধৰণৰ ব্যক্তিসকলক অচিনাকি চিনাকি তেনেকুৱা থাকে বা সেই যি আমাৰ ৰমজান মাহত যি জাকাত ফিটিওৱা কিবা দিয়া হয় জাকাত ফিটিওৱাৰ বিষয় লৈ অকণমান আপুনি কব আৰু সেই পইচাটো আমি কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিলে কেনেকুৱা ব্যক্তিসকলক দিলে আমাৰ লাভৱান হ'ব খুব সুন্দৰ প্ৰশ্ন চ ৰমজান মাহত সচৰাচৰভাৱে আমি ফিটৰা আদায় কৰোঁ ফিটৰাটো হৈছে আচলতে ঈদৰ দিনাখন পুৱা দিব আৰম্ভ হয় দিব লাগে কিন্তু দৰিদ্ৰ সীমাৰেখাৰ দলৰ মানুহখিনিক যিহেতু ইছলামে এক সহানুভূতি আৰু সহায় দৰিদ্ৰজনৰ আৰ্টজনৰ সহায়ৰ বাৰ্তালৈ ৰমজান মাহ আহিছে সেইকাৰণে আমি ৰমজান মাহত যিহেতু মানুহৰ সচৰাচৰ তুলনামূলকভাৱে অন্য মাহতকৈ কিছু পৰিমাণৰ অলপ পইচা বেছি খৰচ কৰিবলৈ ইচ্ছা কৰে বা কৰাটোও উত্তম কথা সেই হিচাপে দৰিদ্ৰ সীমাৰেখা মানুহজনৰোতো ইচ্ছা আছে মানুহৰ এখন অন্তৰ আছে তেওঁলোকৰ সহায় সবজোখাৰে আমি অগ্ৰিম ৰমজান ঈদৰ দিনাখন যিহেতু ৰাতিপুৱা যিটো ৱাজিৱ হ'ব ফিটা সেইবিলাকো আমি ৰমজান মাহতে দিয়া আৰম্ভ কৰি দিওঁ আৰু ইয়াতে সুবিধা এটা এটা এইটো আছে যে ঈদৰ দিনাখন ৰাতিপুৱা হয়তো কোনোবা গৰীব দৰিদ্ৰজন আপোনাৰ সন্মুখত নাহিবও পাৰে সেইকাৰণে ৰমজান মাহত এটা দীঘলীয়া এটা প্ৰিয়ড এমহীয়া এই এমহীয়া প্ৰিয় আমি যিকোনো এজন গৰীব মানুহক পালে আমি জেকাতৰ পিত পইচাটো দি দিওঁ দুই নম্বৰ কথা হ'ল যে জাকাত যিটো বস্তু এই জাকাত ৰমজান মাহতেই খৰচ নহয় ইটো গোটেই বছৰ জুৰি হৈ থাকিব এজন মানুহৰ ওচৰত বছৰ জুৰি খোৱা বছৰত তেওঁৰ যাৱতীয় খৰচ বহনৰ পিছত অতিৰিক্ত যি পইচা তেওঁৰ ওচৰত থাকিব সেই পইচাৰ পৰিমাণ যদি চাৰে বাৱন্নতলা ৰূপৰ মূল্য হৈ যায় তেনেহ'লে সেই ব্যক্তিজনৰ ওপৰত টু পইণ্ট ফাইভকৈ অৰ্থাৎ এশ টকাত আঢ়ৈ টকা তেওঁৰ ওপৰত আল্লাপ বুলি যাতে কম্পালচৰি কৰিছে কোনো দৰিদ্ৰজনক আগবঢ়াই দিয়া এশত আঢ়ৈ টকা তেনেহ'লে কোটি টকা থাকিলে তেওঁৰ ওপৰত আঢ়ৈ লাখ টকা হ'ব এক কোটি থাকিলে ঠিক তেনেধৰণে আমাৰ মুছলিম সমাজে যিহেতু এই জাকাতৰ ব্যৱস্থাটো কৰিছে কোনো মাদ্ৰাছাক দিয়ে কোনো গৰীবক দিয়ে আত্মীয় স্বজনক দিয়ে ইছলামৰ এই সন্দৰ্ভত নীতি নিৰ্দেশনা এইটো জাকাত আৰু ফিটিৰাৰ যিটো পইচা এই পইচাটো আপোনাৰ স্থানীয় এলেকাত বা স্থানীয় ঠাইবিলাকত দিয়াটো উত্তম অচিনাকি ঠাইলৈ পঠিওৱাটো হৈছে মক্ৰু ইছলামে অতি সতৰ্কতা সতৰ্কতাটো আগতেই কৰি দিছে আমাক যে অচিনাকি ঠাইলৈ এই সন্দৰ্ভত কোনো বস্তু নপঠিয়াবা এই সন্দৰ্ভত জাকাত ফিটিৰা ফিটিৰা যিটো পইচা এই পইচাটো অচিনাকি ঠাইলৈ নপঠিয়াবা যিহেতু তুমি সেই বিষয়ে নাজানা কিন্তু আজিকালি যে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ যুগত ছ'চিয়েল মিডিয়া যুগ যুগত মানুহে ভাৰতবৰ্ষৰ এটা কোণৰ বস্তু আজি এই মুহূৰ্তত গম পাই যায় বা ইণ্টাৰনেটতো চাই ল'ব পাৰে এই সন্দৰ্ভত মোৰ ক'বলগীয়া কথা ৰাইজক মোৰ যিহেতু আপুনি মোক কৈছে ক'বৰ কাৰণে মই কওঁ যে যিহেতু জৰিয়তেও কৈছে যে ইছলামিক লয়ে কৈ আছে যে ইয়াক অন্য ঠাইলৈ প্ৰত্যাহ্বান মানে পঠিওৱাটো মকুৰো হয় কিন্তু আমাৰ সমাজত যিহেতু আমাৰ অসমীয়া সমাজখিনি ইয়াতে বৰ সহজ সৰল মানুহ তেনেকৈ ভাবে যে এই অলপ অচিনাকি ঠাইৰ পৰা আহিছে আৰু প্ৰত্যেক বছৰে আহিয়ে থাকে কিন্তু মই ধুবুৰীলৈ গৈ পোৱা নাই গোৱালপাৰালৈ গৈ পোৱা নাই বৰাকভেলীলৈ মই গৈ পোৱা নাই মই এই ঠাইবিলাকৰ নাম কৈছোঁ তেওঁলোকক আক্ষেপ কৰিবলৈ নহয় মই এনেই উপমা বুজাবৰ কাৰণে কৈ আছোঁ বা অচিনাকি ঠাইৰ পৰা এজন ব্যক্তি বাৰ বাৰ মোৰ ওচৰলৈ আহি আছে তেওঁক মই ঠিকনাটো মই নাজানো সেই সেইসকল ব্যক্তিক আপোনাৰ জাকাতৰ যিটো জাকাত আপুনি তেওঁলোকক দিলে এইটো দিয়াটো প্ৰথম কথা হ'ল মখৰো চৰিয়তে কৈছে মকৰু হয় এইটো দুই নম্বৰ কথা হ'ল যদি সঠিক জেগা নহয় সেই ঠাইটোকোৰা তেনেহ'লে ইয়াত আজি আজিকালি দুষ্ট চক্ৰ বহুত আছে বহুত সংগ্ৰাহক সংগ্ৰাহক মোৰ দৃষ্টিতে ধৰা পৰিছে যিসকলে এটা ভাও ভেকু ভাওনা কৰিবলৈ আহে তেওঁলোক আহে সেই সন্দৰ্ভত আমি কওঁ যে সেই ঠাইবিলাকত নিদি আপোনাৰ যদি ইমানেই দয়া লাগিছে তেনেহ'লে সেইটো আপোনাৰ পকেটৰ মনোবেগৰ অন্য কিবা পইচা দি দিয়ক জেকাত নিদিব জেগাত আপোনাৰ চিনাকি ঠাইবিলাকত দিয়ক উজনি অসমৰ বহুত মাদ্ৰাছা এতিয়াও দৰিদ্ৰ সীমাৰেখাত অলপ মানে তেওঁলোকে চলি আছে মানে যিহেতু আৰ্থিক সংকটত চলি আছে আৰু বহুত দৰিদ্ৰজন ব্যক্তি আৰ্থিক সংকটত চলি আছে সেইবিলাকক দিয়ক যিটো আপোনাৰ চিনাকি প্ৰথম কথা হ'ল নিজৰ আত্মীয় নিজৰ পৰিয়ালৰ কোনোবা আছে নেকি গৰীব তেওঁলোকক এই দি পেলাই আপুনি তেনেকুৱা সহায় কৰক আৰু আত্মীয়সকলক দিয়া শেষ হৈ গ'ল তেনেহ'লে অন্য পৰিয়ালৰ অন্য ওচৰ চুবুৰীয়া কাৰবিলাকক আপুনি দিয়ক তেতিয়া আপোনাৰ জেগাতৰ পইচাটো সঠিক জেগাত ব্যৱহাৰ হৈ আছে এইটো যদি কোনো ব্যক্তিয়ে জেগাত দিয়ে জেগাত যিহেতু আল্লাহ তালাই খৰচ কৰিছে জেগাত দিয়ে আৰু জেগাত দিয়া যাক দিব জেগাত সেই ঠাইটুকুৰা যদি সঠিক জেগা নহয় কোনো দুষ্টচক্ৰ হয় তেনেহ'লে আপোনাৰ জেগাত আদায় নহ'ব যিহেতু আপুনি পাঁচ হাজাৰ টকা জেগাতৰ মূল্য দিছে এখন মাদ্ৰাছাকে দিছে কাল্পনিক এখন মাদ্ৰাছা দিছিলে যিহেতু ব্যক্তিজন আপোনাৰ চিনাকি কিন্তু মাদ্ৰাছাখন কাল্পনিক আপুনি বিচাৰ নকৰাকৈ দিয়াৰ কাৰণে আপোনাৰ জেগাত আদায় নহ'ব দ্বিতীয়তে আপোনাৰ গুণা হ'ব দ্বিতীয়তে আপোনাৰ গুণা হ'ব সেই সন্দৰ্ভত মই শিৱসাগৰবাসীক মই অনুৰোধ জনাম যে আপোনালোকে অতি সচেতনাৰে আপোনালোকে কামখিনি আগবঢ়াওক যিকোনো যেন ব্যক্তি জেগাত চুটি বিচাৰি আহিলেই তেখেতক অনুসন্ধান নকৰাকৈ গোটেই অনুষ্ঠানখন বাস্তৱত আছেনে নাই সেই সন্দৰ্ভত নোচোৱাকৈ যেন কোনো ব্যক্তিয়ে জেকাত নিদিয়ে যদি কাৰোবাৰ ইচ্ছা হয় দিয়ক ধৰি লওক আমাৰ চিনাকি জয়নগৰ মাদ্ৰাছা আছে হোজাই জালালিয়া আছে মিথিগাঁও আছে আমাৰ বাটিপুৰীয়া আছে উজনি অসমৰ মানুহ মাদ্ৰাছা ইছলামীয়া মেলামতী আছে বজালবাৰী আছে বা ডেৰগাঁও অঞ্চলত আছে আমাৰ ডিব্ৰুগড় এইবিলাক আমাৰ চকুৰ আগৰ অনুষ্ঠান এইবিলাকক দিয়ক এইবিলাকক দিলে কোনো আপত্তি নাই শিৱসাগৰ ডিঙি মাদ্ৰাছা আছে আপোনাৰ নিজৰ হয় বুকুৰ এটা আমঠু হয় এইবিলাকক দিয়ক মাদ্ৰাছা তল বনাত আমাৰ জেগণিকটীয়া মাদ্ৰাছা আছে এইবিলাকক দিয়াত আপোনাৰ নিঃসন্দেহে আপুনি দিব পাৰিব কিন্তু অন্য ঠাই যিবিলাক আছে আপুনি চিনি নাপায় সেই ঠাইবিলাকৰ পৰা আপুনি অনুসন্ধান নকৰাকৈ জেগাত দিলে বহুত দুষ্টচৰকৈ সুবিধা ল'ব তাৰ কাৰণে আপোনাৰ জেগাতৰ দায়ী নহ'ব বৰঞ্চ আপুনি অনুসন্ধান নকৰাই নকৰি দিয়াৰ কাৰণে আপুনি গুণাহত লিপ্ত হ'ব ইয়াত এটা সুবিধা এটা আছে অল আছাম তিমপোড আৰু তালিমী তৰকী বোৰ্ড বুলি দুটা দুখন বোৰ্ড আছে অসমত মাদ্ৰাছাবিলাক তেওঁলোকে পৰিচালিত তেওঁলোকৰ দ্বাৰা পৰিচালিত হয় এই মাদ্ৰাছাবিলাকৰ এখন এখন কিতাপ ওলাইছে বুকলেট ওলাইছে এই বুকলেটবিলাকত প্ৰত্যেকখন মাদ্ৰাছাৰ নাম আছে যিহেতু অসম চৰকাৰেও এটা বাধ্যতামূলক কৰি দিছে যিকোনো এখন ব'ৰ্ডত থাকিব লাগে এই খুব সুন্দৰ পৰি ভাল কথা আদৰণীয় পদক্ষেপ অসম চৰকাৰে লৈছিলে তো এই আমাৰ বুকলেটবিলাকত সংগ্ৰাহকসকলে লৈ আহিব সেই আপুনি যিহেতু এজন সংগ্ৰাহক আহিলে আপোনাৰ ওচৰলৈ পইচা কালেকশ্যন কৰিবৰ কাৰণে আপুনি সুধিব লাগিব যে আপোনাৰ মাদ্ৰাছাখন কোনখন ব'ৰ্ডৰ আণ্ডাৰত আছে কোনখন ব'ৰ্ডৰ অধীনত আছে তেখেতসকল যে আনফ'ৰ বৰ্ডত আছে বা অল এছাম তঞ্জিম বৰ্ডত আছে চাওক দেখাই দিয়কচোন দেখাই দিব যদি তাত নাই তেনেহ'লে মাদ্ৰাছাখন আমি কাল্পনিক বুলি ভাবিম সেইকাৰণে প্ৰত্যেকজন দাতাই জেগাত দিয়া ব্যক্তিসকলে আল্লাহ তালে যিসকলে ধন দছে তেওঁলোকে যেন যিকোনোখন বৰ্ডৰ কোনখন বৰ্ডৰ অধীনত মাদ্ৰাছাখন চলি আছে আৰু তেওঁলোকে যিখন বুকলেট লৈ আহিব সেই বুকলেটত তেওঁলোকৰ নামটো আছেনে নাই অনুসন্ধান কৰিহে যাতে মই শিৱসাগৰবাসীয়ে জেগাত দিয়ে বহুত লোকে ভাবিব পাৰে পঞ্চাছ টকা দিছোহে বা এশ টকা দিছো কি নহ'ব কিন্তু সেই এজনে দিয়া নাই বহুত লোকে দিছে আৰু এটা হিউজ এমাউণ্ট তেওঁলোকে উঠাই লৈ যায় আপোনালোকে অকণমান তাৰ ওপৰত অনুসন্ধান কৰি তাৰ পিছতহে আপোনালোকে পইচাসমূহ দিব কাৰণ সঠিক জেগাত ব্যৱহাৰ হলেহে তেতিয়াহ'লে আপোনাৰো লাভ সকলোৰে লাভ আৰু যি সুযোগে ক'লেই যে প্ৰথমতে আপোনালোকে আপোনালোকৰ নিজৰ পৰিয়ালক চাব যে আপোনাৰ পৰিয়ালত তেনেকুৱা কোনোবা আছে নেকি সেইসকলক সহায় কৰিব বোলে আপোনাৰ পৰিয়ালত তেনেকুৱা কোনো নাই তেতিয়া আপোনালোকে অকণমান বাহিৰত চিন্তা কৰিব মানে ঘৰৰ ওচৰে পাজৰে চুবুৰীয়া প্ৰথম চাব বোলে চুবুৰীয়াটো নাই তাৰপিছত অকণমান বাহিৰলৈ যাব আমাৰ কি হয় বহুলোকে ওচৰৰ কাৰোবাক নিদিয়েই একেবাৰে ক'ৰবাৰ পৰা আহে তেওঁলোকক দি পঠিয়াই দিয়ে সেই বিষয় লৈ অকণমান ভালদৰে আপোনালোকক বুজাইও দিয়া হ'ল আৰু আপোনালোকে বুজিও পালে ভালদৰে আৰু যদি কোনো ব্যক্তি ৰমজান মাহত ৰোজা ৰাখিব কোনো মেডি স্বাস্থ্যজনিত কাৰণত কোনোবাই ৰোজা ৰাখিব পৰা নাই বা কোনো মুছাফিৰ হৈছে মুছাফিৰ জৰিয়তৰ দৃষ্টিত সেইজন ব্যক্তিক কোৱা হয় যিজনে সাতসত্তৰ কিলোমিটাৰ অতিক্ৰম কৰাৰ নিয়তেৰে ঘৰৰ পৰা ওলাই যাব সেইজন ব্যক্তিৰ ওপৰত নামাজৰ পৰিমাণ কমি আহে চাৰি ৰেকাতৰ জেগাত দুই ৰেকাত পঢ়িলোঁ হয় ঠিক তে তেখেতৰ ওপৰত ৰং ৰোজা ৰখাটো ইচ্ছা কৰি দিছে যিহেতু চফৰ ভ্ৰমণ ভ্ৰমণ কাৰ্যটো বহুত জটিল আৰু কঠিন সেইকাৰণে তেখেতক কি কৰিছে যি ৰোজা ৰখাটো ইচ্ছা কৰি দিছে যে আপুনি পাৰিলে ৰোজা ৰাখক যদি অ স্বাস্থ্যই কয় ৰোজা ৰাখক যদি স্বাস্থ্যই নকয় তুমি আপোনাক ইফতাৰ অৰ্থাৎ ৰোজা নাৰাখিবৰ কাৰণে অনুমতি আছে কিন্তু সেই ৰোজাটো ঘৰলৈ ঘূৰি অহাৰ পিছত ৰখাটো খৰচ তাৰ সেই বেলেগ এটা পৰিৱেশত ৰোজা ৰখাতকৈ যে এটা সামগ্ৰিকভাৱে যিটো পৰিৱেশ বনি আছে মুছাফিৰ যদি কষ্ট নহয় মুছাফিৰজনীয়ে ৰোজা ৰাখি দিয়া উত্তম কথা দুই নম্বৰ প্ৰশ্ন এটা আহে যে আমাৰ সচৰাচৰ আমাৰ মাদ্ৰাছাৰ পৰা আজি শিৱসাগৰ তিনি মাদ্ৰাছাৰ পৰা যিখন আমাৰ টাইম টেবুল ওলাইছে তাত আমি উল্লেখ কৰিছোৱেই যে ৰমজান মাহত ইনচুলিন ল'ব পাৰিব ৰমজান মাহত বেজী ব্লাড টেষ্টো কৰিব পাৰিব আৰু কোনো অসুখ হ'লে ৰোজাৰ হালতত যদি বেজি ল'বলগীয়া আছে ইনজেকশ্যন পোষ্ট কৰিবলগীয়া আছে ইনজেকশ্যনো ল'ব পাৰিব আৰু ৰমজান মাহত সদায় আমি অতি সতৰ্ক হৈ থাকিব লাগে চেলাইনো ল'ব পাৰিব চেলাইনৰ সন্দৰ্ভত প্ৰশ্ন আহে কোনো কিবা কাৰণত চেলাইন ল'বলগীয়া হ'লে ল'ব পাৰিব অসুবিধা নাই ৰোজা নাভাগে ৰোজা নাভাগে ৰোজা নাভাগে ত' এই সন্দৰ্ভত খুব সতৰ্কতাৰে ৰমজান মাহ পাৰ কৰিম জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো মানুহৰ লগত আমাৰ ৰমজান মাহে কি বাৰ্তা লৈ আহিছে মই ভাবোঁ যে আল্লাহাক ৰাব বুলি যাতে যিহেতু আমাক ৰমজান মাহ দিছে এক পৰম সৌভাগ্যৱান আমি এই মাহত আল্লাহৰ সন্তুষ্টি লাভ কৰিব পাৰিম আৰু মানৱ কুলৰো আমি সহায় কৰিব পাৰিম সমগ্ৰ মানৱ কুলৰো আমি সহায় কৰিব পাৰিম সেইকাৰণে আমি সকলো জাতি জনগোষ্ঠী সকলো জীৱ জন্তুৰ লগত আমি মৰমৰ দৃষ্টিৰে যাতে চাওঁ যিসকলক সতি সন্তান দিছে সেইসকলে যেন ৰমজান মাহৰ আদৱৰ ক্ষেত্ৰটোত সন্তানক সি ভাল শিক্ষা দিয়ে যিসকলক মা দেউতা দিছে তেওঁলোকক যেন সন্মান কৰে ৰমজান মাহত অনবৰতে দুৱা কবুল হৈ থাকে আল্লাহৰ ওচৰত যি আমি মিনতি কৰিম সেইখিনি আল্লাহ তালাই গ্ৰহণ কৰি থাকে কবল কৰি থাকে আৰু যাতে কোনো সন্তানক ৰমজান মাহ এনেওতো কৰিব নালাগে ৰমজান মাহ বুলি হাওপাত দিয়া ডাঙৰৰ পৰা বদোৱা লোৱা কোনো মানুহক আমি বেয়া ব্যৱহাৰ কৰা ইত্যাদি কামৰ পৰা যাতে আমি বিৰত থাকিম আৰু বেয়া শুনা বেয়া কোৱা বেয়া বস্তু চোৱা বেয়া বস্তু ধৰা ইত্যাদি কামৰ পৰা যাতে আমি সকলোৱে বিৰত থাকি আমাৰ ৰমজান মাহৰ ৰোজাটো যাতে আমি সম্পূৰ্ণ হিচাপে আল্লাহৰ ওচৰত গ্ৰহণযোগ্য হোৱাকৈ আমি যাতে আমি ৰাখোঁ ৰমজান মাহত দেখা যায় যে বহুসংখ্যক মানুহে আমাক প্ৰশ্ন কৰে যে মোৰ গা ধোৱাটো অৰ্থাৎ গোচল ফৰজ হৈ গ'ল কিবা কাৰণত হৈ গ'ল ৰোজা নাৰাখিলো এইটো সাংঘাটিক মাহৰ ৰোজা ৰাখিব কাৰণে তেওঁক গোচৰ কৰাটো ফৰজ নহয় নামাজৰ কাৰণে গোচৰ কৰাটো এনেওতো গোচৰ কৰিবই নামাজ বিনা গোচৰ নামাজ পঢ়িব নোৱাৰিব নাপাকী অৱস্থাত নামাজ পঢ়িব নোৱাৰিব কিন্তু তেখেতে সেই অৱস্থাত ৰোজা ৰাখিব পাৰিব ৰোজা ৰাখিব পাৰিব যোনখিনি আপোনালোকক পাৰিলো আপোনালোকক ক'লো আৰু মই ডেছক্ৰিপশ্যনত ইয়াৰ আগৰো ভিডিঅ'ৰ লিংক দুটা দি থৈছোঁ যে তাতো আমি বহুত ভাল ধৰণে কথা পাতিছিলোঁ ৰোজাৰ বিষয় লৈ আপোনালোকে এই ভিডিঅ'টো যদি সম্পূৰ্ণভাৱে চালে আপোনালোকে ডেছক্ৰিপশ্যনত থকা এই লিংকটোত ক্লিক কৰক আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'টোতো চাব পাৰিব তাতো আমি ভাল ধৰণে ৰোজাৰ বিষয় লৈ কথা পাতিছিলোঁ আৰু যদি আপোনালোকে কিবা ভাবি আছে যে অকণমান থাকি গ'ল তে সেই বিষয় লৈও আপোনালোকে হোজুৰ লগত ডাইৰেক্টলি ইয়ালৈ আহি সুধি ল'ব পাৰিব আৰু যদি কিছু লোক দূৰৰ পৰাও ভাবি আছে কিবা সুধিম বুলি সন্দেহ আছে আপোনালোকক সুধিব লগা ত' মই ডেছক্ৰিপশ্যনত তেখেতৰ নাম্বাৰ দি থৈছোঁ আপোনালোকে কলো কৰি ল'ব ধুনীয়াকৈ আপোনালোকক বুজাই দিব কাৰণ সেই ক্ষেত্ৰত তেখেতে অকণমানো মানে পিছ পৰি নাথাকে কেনেকৈ বেলেগক শিকাওঁ এনিটাইম তেখেতে তেনেধৰণে আগবাঢ়ি গৈয়ে থাকে আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ ইমানখিনি মোক সময় দিয়াৰ বাবে আৰু আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু অতি সোনকালে মই অন্য এক ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ ধন্যবাদ আছালো ৱাইক